নমস্কাৰ আজি মই মূলা আচাৰৰ এটা ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছো এইটো সিজনত মূলা বিভিন্ন ধৰণে খোৱা হয় আৰু এনেকৈ মূলাৰ আচাৰ বনাই ৰাখিলে পিছত গোটেই বছৰটো আৰামত খাই থাকিব পাৰি এতিয়া আহক আমি দেৰি নকৰি ৰেচিপিটোৰ ফালে আগবাঢ়ো ইয়াৰ কাৰণে মই তিনটা অলপ ডাঙৰ সাইজৰ মূলা লৈছো আৰু জলকীয়া অলপ কমকৈ ব্যৱহাৰ কৰিছো মূলা আৰু জলকীয়াখিনি ভালদৰে ধুই লৈছো আৰু এতিয়া প্ৰথমতে জলকীয়াখিনি এনেকৈ ঠাৰিখিনি আঁতৰাই লৈছো তেতিয়া আচাৰত ব্যৱহাৰ কৰোতে আচাৰ বহুত দিন ভাল হৈ থাকে নহলে জলকীয়াৰ ঠাৰিত পানী লাগি থাকিলে পিছত আচাৰখিনি সোনকালে বেয়া হৈ যোৱাৰ সম্ভাৱনা থাকে এতিয়া মই মূলাখিনি অলপ দীঘলকৈ কাটি লম মূলাখিনি মই দীঘলীয়াকৈ কাটিছো যদিও এইখিনি অলপ পাতলাকৈ মই কাটি লৈছো আৰু আপোনালোকে যদি ইচ্ছা কৰে ৰুকনিৰ যিটো ডাঙৰ সাইড সেইটোৰে ৰুকি লবও পাৰে মোৰ মূলা তিনটা কাটি লোৱাৰ পিছত গোটেইখিনি বাটি এটালৈ লৈ লৈছো এতিয়া ইয়াতে আধা চামুচ হালধি আৰু এচামুচ নিমখ দি প্ৰথমতে এইখিনি ভালদৰে সানি লম মূলাখিনি ভালদৰে নিমখ হালধি দি সানি লোৱাৰ পিছত এইখিনি অলপ সময়ৰ কাৰণে ৰ'দত দিম মূলাৰ গাত থকা যিটো পানী সেই পানীটো অলপ শুকাই যোৱালৈকে এইখিনি ৰ'দত দিম মানে মূলাখিনিৰ গাত থকা হেমেকা ভাৱটো নোহোৱালৈকে এইখিনি ৰ'দত দিম বহুত বেছি সময়ৰ কাৰণে ৰ'দত দিলে পিছত টান হৈ পৰিব মূলাবোৰ তেতিয়া আচাৰখিনি ভাল নহবগে আৰু এয়া জলকীয়াখিনিও মই সৰুকৈ কাটি লৈছো জলকীয়াখিনি আপোনালোকে নিজৰ পছন্দ অনুসৰি অলপ দীঘলকৈ কাটি ল'ব পাৰে এয়া জলকীয়াখিনিও ৰ'দত দিছো জলকীয়াখিনিত নিমখ আৰু হালধি সনা নাই আৰু এয়া মূলাখিনিও ৰ'দত দিয়া হৈছে এয়া মই মূলাখিনি 4 ঘণ্টাৰ কাৰণে ৰ'দত দিছিলো ইয়াৰ হেমেকা ভাৱটো এতিয়া নাইকিয়া হ'ল আৰু যেহেতু এতিয়া ৰ'দটো ইমান টানো নহয় এতিয়া প্ৰথমতে আচাৰৰ মছলাখিনি ৰেডি কৰি লওঁ তাৰ কাৰণে পেন এখন পাতি দি ভালকে গৰম হ'ব দিছো ইয়াতে এতিয়া দিছো এচামুচ গোটা জিৰা লগতে ইয়াতে মই দিছো এয়া 2 চামুচ গোটা ধনিয়া 2 চামুচ দিছো ইয়াতে গোটা চফ আৰু ইয়াতে মই কলা সৰিয়হটো ব্যৱহাৰ কৰিছো 3 চামুচ দিছো কলা সৰিয়হ আপোনালোকে বগা সৰিয়হও দিব পাৰে বা দুইটা মিক্স কৰিও তেনেকৈ দিব পাৰে লগতে দিছো আধা চামুচ মেথি গুটি আৰু ইয়াতে মই দুটা শুকান জলকীয়া ব্যৱহাৰ কৰিছো পিছত মই জলকীয়া গুৰি অলপ ব্যৱহাৰ কৰিম গতিকে শুকান জলকীয়া কমকৈ ব্যৱহাৰ কৰিছো এতিয়া গোটেইখিনি অলপ সময়ৰ কাৰণে ভাজি লৈছো আৰু গেছটো একেবাৰে কমাই ৰাখিছো গোটা মছলাখিনিৰ পৰা খুব ধুনীয়া ভজা গোন্ধ এটা আহিছে আৰু বহুত বেছি সময়ৰ কাৰণে এইখিনি ভাজিব নালাগে নহলে গৈ পাছত তিতা হৈ পৰিব আচাৰত ব্যৱহাৰ কৰোতে এতিয়া মই এইখিনি খুন্দনা এটাতে অলপমান ঠাণ্ডা হোৱাৰ পিছত খুন্দি লৈছো অলপ গোটা হৈ থকাকৈ মছলাখিনি মই এনেকৈ খুন্দি লৈছো আপোনালোকে ইচ্ছা কৰিলে মিক্সিটো খুন্দি ল'ব পাৰে বা ডাঙৰ পটাটো অলপ গোটা হৈ থকাকৈ পিচি ল'ব পাৰে আচাৰত অলপ গোটা হৈ থাকিলে মছলাখিনি তেতিয়া আচাৰৰ টেষ্টটো বেছি ভাল লাগে আৰু এইখিনি পিচি লোৱা হৈ গৈছে এতিয়া আচাৰৰ কাৰণে তেলখিনি খুব ভালদৰে গৰম কৰি ল'ম ইয়াতে মই এবাটিমান সৰু বাটি এটাৰে তেল লৈছো আৰু গেছটো অন কৰি তেলখিনি খুব ভালদৰে গৰম হ'ব দিলো তেলখিনি যেতিয়া ধোঁৱা ওলোৱালৈকে গৰম হৈছে এইখিনি ঠাণ্ডা হ'বৰ কাৰণে নমাই ৰাখিছো এতিয়া ইয়াতে প্ৰথমতে দিছো আধা চামুচ ক'লা জিৰা অকনমান মূলাৰ লগত এনেকৈ ক'লা জিৰা দি দিলে টেষ্টটো খুব ভাল লাগে লগতে দিছো ডাঙৰ চামুচেৰে 2 চামুচ নিমখ ইয়াতে মোৰ অকনমান নিমখটো বেছি কম হোৱা যেন লাগিলে গতিকে ইয়াতে মই আৰু এচামুচ নিমখ ইয়াতে এতিয়া দি দিছো আধা চামুচ ইয়াতে দিছো হালধি আৰু ইয়াতে মই দিছো ডাঙৰ চামুচেৰে এচামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ দিলে আচাৰৰ কালাৰটো ভাল হয় বিশেষ জ্বলা নহয় যদি আপোনালোকে বিচাৰে ইয়াতে শুকান জলকীয়া গুৰিও ব্যৱহাৰ কৰিব পাৰে এতিয়া যিখিনি মছলা আগতে গুৰি কৰি ৰাখিছিলো মছলাখিনি প্ৰথমতে গোটেইখিনি ইয়াতে মই ব্যৱহাৰ কৰা নাই কাৰণ আচাৰত বহুত বেছি মছলা হলেও আচাৰৰ টেষ্টটো ভাল নহয়গে প্ৰথমতে অলপমান এনেকৈ দি চামুচ এখনৰ সহায়েৰে ভালদৰে মিক্স কৰি লৈছো আৰু পাছত যদি দৰকাৰ হয় তেতিয়া ব্যৱহাৰ কৰিম আৰু আশা কৰিছো আপোনালোকে আজিৰ এই ভিডিঅটো চাই ভাল পাইছে আৰু ৰেচিপিটো যদি চাই ভাল পাইছে প্লিজ এটা লাইক কৰিব আৰু পাৰিলে নিজৰ বন্ধু-বান্ধৱীৰ মাজত ৰেচিপিটো শ্বেয়াৰো কৰিব এতিয়া মই ইয়াতে আৰু অলপমান মছলাৰ গুৰি দি লৈছো আৰু বাকি এচামুচমান বাকি থাকিলে এইখিনি মই ব্যৱহাৰ নকৰো
এইখিনি পিছত যিকোনো ভাজি বা সবজি বনাওঁতে ব্যৱহাৰ কৰিব পাৰিব তেতিয়া ভাজি বা সবজিৰ টেষ্টটো খুব ভাল হয় এনেকৈ আচাৰৰ যদি মছলা ব্যৱহাৰ কৰে ভালদৰে মিক্স কৰি লোৱাৰ পিছত আমাৰ তেলখিনিও ঠাণ্ডা হৈছে এইখিনি অলপ হাতেৰে চুব পৰা গৰম হৈ আছে এতিয়া তেলো মই গোটেইখিনি একেবাৰতে ব্যৱহাৰ কৰা নাই অলপ অলপকৈ তেল দি প্ৰথমতে ভালকৈ মিক্স কৰি লৈছোঁ এতিয়া ইয়াতে আৰু অলপমান তেল দি লৈছোঁ আকৌ ভালদৰে মিক্স কৰি লৈছোঁ বাকি থকা তেলখিনি দিও খুব ভালদৰে গোটেইখিনি মিক্স কৰি লৈছোঁ আৰু এইখিনি এনেকৈ মই এদিনৰ কাৰণে ৰ'দত দিম মানে বটলত নভৰুৱাকৈ এইখিনি এনেকৈ মই ৰ'দত দিম আৰু ইয়াতে মই অকণমান তেলটো কমকৈ ব্যৱহাৰ কৰিছোঁ গতিকে প্ৰিজাৰ্ভেশ্যনৰ কাৰণে ইয়াতে মই ডাঙৰ চামুচেৰে এচামুচ ভিনেগাৰ দিছোঁ যদি আপোনালোকে অলপ তেলটো বেছিকৈ ব্যৱহাৰ কৰে তেতিয়া ভিনেগাৰ দিব নালাগে এয়া মই নেক্সট ডে দেখুৱাইছোঁ এনেকৈ মই এদিন সম্পূৰ্ণ ৰ'দত দিলোঁ আৰু বটলটো খুব ভালদৰে ধুই ৰ'দতে শুকুৱাব দিলোঁ আৰু আচাৰখিনিও খুব ভালদৰে ৰ'দটো পাইছে এতিয়া মই এইখিনি বটলটোলে অলপ অলপকৈ দি গোটেইখিনি ভৰাই লৈছোঁ মুলাৰ আচাৰ বিভিন্ন ধৰণে বনাব পাৰি কিছুমানে ইয়াত গাজৰ ফুলকবি আদি ব্যৱহাৰ কৰিও বনায় তেনেকৈ বনালেও খাবলৈ খুব ভাল হয় আৰু যেতিয়া মই বনাওঁ মই প্ৰায় এনেকৈ চিম্পলকৈ বনাওঁ অকল মুলাৰ সৈতে এনেকৈ কেঁচা জলকীয়া দিয়েই প্ৰায়ে বনোৱা হয় আৰু এই আচাৰখিনি বটলত ভৰাই লোৱাৰ পাছত মাজে মাজে ৰ'দত দি থাকিম আৰু ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ